আসল কাহিনীলৈ যোৱাৰ পূৰ্বে দুটা দৃশ্য দেখুৱাব খুজিছো। দৃশ্য এক, এয়া কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈ থকা নাহৰকটীয়াৰ সজোৱা পথাৰ গাঁৱৰ মিনি ষ্টেডিয়াম। দৃশ্য দুই, এয়া বিশঘৰ খিলঞ্জীয়া লোকে বসবাস কৰি থকা এটা সৰু চুবুৰী। এতিয়া আহিছো মূল কাহিনীলৈ। 2023 চনৰ কথা, এই মিনি ষ্টেডিয়াম নিৰ্মাণৰ বাবে উচ্ছেদ চলোৱা হৈছিল সজোৱা গাঁৱত। কাষৰে জলাশয় সদৃশ স্থানলৈ গুচি গৈছিল উচ্ছেদিত খিলঞ্জীয়াসকল। স্থানীয় বিধায়ক তৰংগ গগৈয়ে দিছিল বাট পথ নিৰ্মাণ, বিদ্যুৎ যোগানৰ প্ৰতিশ্ৰুতি। স্থানীয় বিধায়কে আমাক নিশ্চয় কৈছিলে সুবিধাসমূহ চব দিম, আপোনালোকে যাওক ৰাস্তা পদূলি বনাই দিম। আজিলৈকেচোন এবছৰ দিন হ'ল ৰাস্তা পদূলি বনাই দিয়া নাই। এইডোখৰ পৰা আমাৰ সেই মেইন হেৰিয়লৈকে ৰাস্তালৈকে ওলাবলৈ 2 মিনিট সময়লৈকে, যেতিয়া বোকা হয় আমাৰ 1 ঘণ্টা টাইম লাগে স্কুটি ঠেলোতে ঠেলোতে। এবছৰ পাৰ হ'ল, এই এটা বছৰে এতিয়া এইসকল খিলঞ্জীয়াই নৰক সদৃশ পৰিৱেশত বাস কৰিবলগীয়া হৈছে। খাবলৈ নাই পানী, যাবলৈ নাই পথ, নাই বিদ্যুতো। সজোৱা গাঁওবাসীৰ অভিযোগ, স্থানীয় বিধায়ক তৰংগ গগৈৰ ঘনিষ্ঠ বুলি পৰিচয় দিয়া এজন লোকে উকা কাগজত চহী কৰাই ব্লেকমেইলিং কৰিছিল ৰাইজক। মানে জনামতে তেখেত বিধায়কৰ ঘনিষ্ঠ মানুহ হয় আৰু তেখেতে গগৈ উপাধি হয়। তেখেতৰ নাম মই উল্লেখ নকৰোঁ বাৰু, তেখেতে গম পাব। তেতিয়া তেওঁলোকৰ ঘৰত আহি পিনে আমাক এখন কাগজত চহী মৰাই পিনে আমাক ইমানখিনি শাস্তি দিছে। আজি খিলঞ্জীয়া মানুহ হৈও এই নৰক সদৃশ পৰিৱেশত থাকিবলগীয়া হোৱা কথাটোৱে অতিষ্ঠ কৰিছে এইসকল লোকক। আজি দিন হাজিৰা কৰি খাই চলি আছো ন, দিন হাজিৰা কৰিবলৈ আজিকালি মানে ওলাই যাবলৈ ইমান প্ৰব্লেম হৈছে। ৰাস্তা এআঠু আঁঠু বোকা হয়, পানী হয়, গোটেই ৰাতিটো মানে শুব নোৱাৰোঁ, আমি বাহিৰতে বহি থাকোঁ। এফালে মহৰ প্ৰব্লেমটো আছেই, এনেকুৱা বোকা জেগাত আমি থাকিম কেনেকৈ? যদি অন্ধকাৰ গাঁৱত যদি আমি থাকিবলগীয়া হয় কিমান কষ্ট খিলঞ্জীয়া মানুহৰ হয়। আমি ৰাতি যেতিয়া শুব নোৱাৰোঁ, গৰমত ছটফটাই থাকোঁ, নিজকে মানে এনেকুৱা লাগে খিলঞ্জীয়া মানুহ হয় যে আমি ইমান কষ্ট পাইছোঁ, মৰি থকাহেঁতেনে ভাল আছিলে বুলি ভাবোঁ মই কেতিয়াবা। এটা বছৰে জমৰ যাতনা ভুগি থকা এই লোকসকলৰ কাষত শেহতীয়াকৈ থিয় দিছে দল সংগঠন। সজোৱা গাঁৱত শীঘ্ৰেই বিদ্যুৎ সংযোগৰ ব্যৱস্থা কৰিবলৈ শক্তি বিভাগক বীৰ লাচিত সেনাৰ নেতৃত্বই প্ৰদান কৰিছে স্মাৰক পত্ৰও। নাহৰকটীয়া বৈদ্যুতিক উপসংমণ্ডলৰ জৰিয়তে আমি অসম ৰাজ্যিক বিদ্যুৎ পৰিষদলৈ আমি এখন স্মাৰক পত্ৰ আজি প্ৰদান কৰিছোঁ, য'ত আমি লিখিছোঁ মাত্ৰ এটাই কথা যে অহা 7 দিনৰ ভিতৰত যদি বিদ্যুৎ বিভাগে উক্ত স্থানত থকা লোকসকল, প্ৰায় 20 ঘৰমান মানুহ আছে, এই ব্যক্তিসকলক যদি বিদ্যুতৰ সঠিক যোগান প্ৰদান নকৰে বা যোগান নধৰে, তেনেহ'লে কিন্তু এটা ভয়ানক পৰিস্থিতিৰ সন্মুখীন হ'ব লাগিব বিদ্যুৎ বিভাগে। আনফালে এই খিলঞ্জীয়া লোকসকলে ন্যায্য অধিকাৰ নাপালে শীঘ্ৰে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব বুলিও স্থানীয় বিধায়ক তৰংগ গগৈ সকিয়নি দিলে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাই। নাহৰকটীয়া সজোৱা পথাৰৰ মাত্ৰ 12 ঘৰ মানুহক যদি বিধায়ক তৰংগ গগৈ লাইট দিব পৰা নাই, তেওঁ কেলৈ বিধায়ক হৈ আছে? লাইট দিব পৰা নাই, পানী দিব পৰা নাই, তাৰ ৰাস্তা এটা বনাই দিব পৰা নাই। এতিয়া কথাটো হৈছে এই 12 ঘৰ খিলঞ্জীয়া মানুহৰ কাৰণে প্ৰতিবাদ হ'ব আৰু তৰংগ গগৈ প্ৰতিবাদৰ কাৰণে সাজু থাকিব লাগিব। নাহৰকটীয়াৰ পৰা মৃদুস্মিতা ফুকনৰ সহযোগত নিউজ ডেস্ক NB News।